গাইজ আমি আহি পাই গলো হে নামৰ হাবি আজি আমি নামৰ হাবি মাঝে মাঝে গৈ থাকিব লাগিব দেখিছে হ্যালো পিপল দিছ দীপাংকৰ হিয়াৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীপাংকৰ সোল আজি বহুত দিনৰ আপোনালোকৰ দেখা থাকি হ'ল আশা কৰোঁ আপোনালোকৰ সকলো চাগে ভালেই আছে আজি ক'ত যাবৰ চাই আপুনি মানে আপোনালোকে থাম্বনেইলৰ টাইটেল থাকি গম পাইছে তেনে সকলোকে দেখিছে আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ ঘৰৰ পৰা আহি গ'লোঁ আহি পেলাই বৰ্তমান যিহেতু মোৰ লগত মনোজ যাব মনোজৰ ঘৰতে আছোঁ আৰু দেখিছোঁ অৱস্থা বাইকখন বৰষুণতে পূৰা তিতি আছে পূৰা দপা পিটা বৰষুণ যাব পৰা নাই সেইকাৰণে এতিয়া চাৰিটাই বাজি গ'ল সোনকালে যাম বুলি ভাবিছোঁ যেতিয়া যাওঁতে যদি দেৰিয়ে হৈ যাব এতিয়া ৰেইনকোট পিন্ধি আছোঁ হ'লেও জোতাযোৰটো তিতি যাব জোতাৰ কাৰণে কোনো কভাৰ নাই এতিয়া সেইকাৰণে অলপ ৰখি আছোঁ আৰু মনোজৰ ক্ষেত্ৰত ঠোঙা যদি পাওঁ ঠোঙা ভৰি পিনি যামগৈ তে কি কৰোঁ সকলোখিনি দেখুৱাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এ ফিউ মোমেণ্টছ লেটাৰ চাওক পূৰা বৰষুণ দি আছে বাহিৰৰ আমাৰ অৱস্থা চাওক আমি ভৰিত পূৰা ঠোঙা বান্ধি লৈছোঁ যিহেতু জোতাযোৰ পূৰা তিৰি যাওঁ বাঙৰ বৰষুণ ৰেইনকোট আছে যদিও জোতা তিৰি বৈ ইয়াত ঠোঙা ইয়াত মনোজৰ চাইডত এটাও মিলা নাই এতিয়া সৰু হৈছে দেখিছে পূৰা মোৰ এতিয়া বগা বগা তাৰ ক'লা ক'লা একদম পিন্ধিছোঁ তাৰপিছত তেনেকৈ বৰষুণতে যামগৈ চাওঁ কি হয় গাড়ীত আহি পাই গ'লো জখলা বন্ধা জখলা বন্ধাতে চাই লৈছোঁ চাহ কিন্তু একদম ঘৰৰ পৰা বহুত তিতিছোঁ তিতিছোঁ আহি পেলাই জখলা বন্ধা এতিয়াও বৰষুণ পূৰা দি আছে বৰষুণ পূৰা দি আছে দেখিছে বাইকখন আৰু ডাঙৰ কথা এটা হৈ গ'ল বাইকখনৰ লগত জখলা বন্ধাত আহি পেলাই চাহ খাবলৈ ৰখিছোঁ তেনেকুৱা দেখিছোঁ বাইকখনৰ আগৰ চাহপাতো পূৰা হাৱা নাই ভাবিলে পামচাৰ হ'ল নেকি ওচৰৰ এখন বাৰু কপাল ভাল আছিলে ওচৰতে পামচাৰ দুখন আছিলে তাতে পামচাৰ কৰিছিলোঁ চাইছিলে কৰিলোঁ কিন্তু পামচাৰ নোলালে এতিয়া চাহ খাম খাই পেলাই আমি ওলাই যাম সকলোকে দেখা আছে আপোনালোকে চাই থাকক গাইজ আমি জখলা বন্ধা চাহ এটা খাই পেলাই এতিয়া পাই গ'লোঁ কাজিৰঙা আৰু কাজিৰঙাত এতিয়া স্পীড লিমিট মানি মানি আহি থাকিব লগা হৈছে ঠায়ে ঠায়ে বিছ ঠায়ে ঠায়ে চল্লিছ দেখিছা ইয়াত পুলিচ ঘূৰি আছে আমি সেইকাৰণে লাহে লাহে আহি আছোঁ আচলতে পুলিচ আছে বুলি নহয় কাজিৰঙাৰ মাজেদি আচলতে লাহে যাব লাগে এতিয়া অলপ মনটো ভাল লাগিছে ৰাতিপুৱা পূৰা পূৰা বৰষুণ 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 এতিয়া দেখিছোঁ বতৰটো বৰষুণটো অলপ এৰিছে আৰু বতৰটো অলপ মুকলিও কৰিছে মনটো এতিয়াই অলপ ভাল লাগিছে বাৰু সেইকাৰণে ইমান সময় কেমেৰাটো অন কৰা নাছিলোঁ এতিয়া কেমেৰাটো বেগৰ পৰা উলিয়াই কেমেৰাটো অন কৰিছোঁ গাইজ বৰ্তমান আছোঁ কাজিৰঙাৰ মাজতে বুঢ়াপাহাৰ পাম আৰু বেছি দূৰ নাই এতিয়া বৰষুণটো ইয়াতে পূৰা নাই এইখিনি পৰা বৰষুণ নাই সেইকাৰণে ৰেইনকোটটো খুলিলোঁ ৰেইনকোট পিন্ধিলে গৰম লাগে আৰু কাপোৰ যিহেতু তিতি গ'ল এতিয়া বাইক চলালে বতাহত অলপ শুকাব গতিকে আমি গৈ থাকিম সকলোখিনি দেখুৱাইছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ আমি আহি পাই গ'লোহি বুঢ়ীমাই থান আচলতে এইফালেদি যেতিয়া আপাৰ আচামলৈ যোৱা হয় সকলো গাড়ী এইখিনিতে ৰখে সকলোৱে মূৰটো দুৱাই যায় ইয়াতে জনবিশ্বাস আছে যে ইয়াতে মূৰটো দুৱাই গ'লে আপোনাৰ যাত্ৰা শুভ হয় গতিকে আমি ইয়াতে ৰখি লওঁ আৰু বুঢ়ীমাই থানত সেৱা ভাগ কৰি লওঁ One eternity later. গাইজ ৰ'দটো দেখি মনটো ভাল লাগিছিলে আজি আচলতে আমাক বৰষুণে লগ এৰা নিদিয়ে কহৰা সাৰি আহি গ'লোঁ আকৌ বৰষুণ পূৰা আকৌ আৰম্ভ হৈ গ'ল সেইকাৰণে আকৌ এইখিনি ৰখি পেলাই ৰেইনকোট লগাই লৈছোঁ আজি এনেকৈ গৈ থাকিব লাগিব এবাৰ ৰেইনকোট পিন্ধিম এবাৰ খুলিম আৰু এইবাৰ একদম মানে গোলাঘাট নোপোৱালৈকে ৰেইনকোট নোখোলোঁ এনেকৈ পিন্ধিয়ে গৈ থাকিম গাইজ আমি আৰু গোলাঘাট পাম বেছি দূৰ নাই আৰু 7-8 কিলোমিটাৰমান আছে আচলতে আজি মানে মটৰ বাইকিং কৰিব পৰা নাই খালি বৰষুণ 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 আৰু এলা পেচা বৰষুণ নহয় ডাঙৰ ডাঙৰ বৰষুণ ঠিক ৰেইনকোট এতিয়াও পিন্ধি আছোঁ পূৰা অৱস্থা চেঞ্জ হৈ গৈছে ভাবিছিলোঁ আহোঁতে দেওপাৰ সোমাম বুলি নমৰিকত থকা কিন্তু বৰষুণৰ কাৰণে সোমাব নোৱাৰিলোঁ এতিয়া প্ৰথমতে দেওপানী মন্দিৰলৈ যাওঁ তাত গৈ পেলাই সকলোখিনি দেখুৱাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকোঁ গাইজ আমি গোলাঘাট টাউন পাই গ'লোহি আহি পেলাই আজি যিহেতু ঈদ তাতে দেওবাৰ সেইকাৰণে ইমান ভিৰ চিৰ নাই ইয়াত দেখিছা ইয়াত বৰষুণ চৰষুণ নাই আচলতে এইবাৰ বৰষুণটো এনেকুৱা হৈছে আজিকালি বৰষুণটো জেগাই জেগাই দিয়ে জেগাই জেগাই নাই সেইকাৰণে ইয়াত যদিও বৰষুণ নাই তথাপিও ৰেইনকোট খোলা নাই এতিয়া ক'ব নোৱাৰি আকৌ আগত কিজানি বৰষুণ দি আছে এই খোলা মেলা কৰিব মানে বৰ অশান্তি আৰু সেইকাৰণে পিন্ধি আহিছোঁ পূৰা গৰম লাগি আছে
হলেও এডজাস্ট কৰিছো এতিয়া আমি যাম যেহেতু প্ৰথমতে দেৱপানী মন্দিৰ গতিকে ৰাস্তাটো চাই ল'ব লাগিব কোনফালে যায় কি কথা অ বাইদেউ দেৱপানী মন্দিৰ কোনফালে যায় এইটো ন আমি এতিয়া ইফালে সোমাই আহি গ'লোঁ গাইজ ৰাস্তা হৈ গ'ল ভুল আচলতে আমি যান যোনজনী মানুহগৰাকীক সুধি দোকানীজনক সুধিছিলোঁ আমাক ভুলকৈ ক'লে যে তেওঁ জানিয়ে ক'লে নে নাজানিয়ে ক'লে নাজানো যেতিয়া আমি আগত সুধিলোঁ মানুহজনক সুধিলোঁ তেতিয়া আকৌ ক'লে যে তোমাক ৰাস্তা ভুল কৰি আহিলা গাইজ চাওক ওপৰত বান্দৰ পোৱালিকেইটা চাওক ৱাৰে ৱাৰে কেনেকৈ বগাইছে কেমেৰা আহিছে নাই নাজানো কিন্তু দেখিছে বা আচৰিত সেইখিনি সুধিব লাগিব আকৌ এই মানুহজনক আকৌ সুধি লওঁ যেনে আকৌ ভুল হৈ যায় আৰু দেৱপানী মন্দিৰ কোনফালে যায় কিন্তু আকৌ এটা তিনিআলি পাইছে আকৌ এটা মানুহজনক সুধি ল'ব লাগিব অঁ দাদা দেৱপানী মন্দিৰ কোনফালে যায় হয় চিধা যামগৈ ন ঠিক আছে দাদা ঠিক আছে থেংক ইউ গাইজ আমাৰ ৰাস্তা ভুল হৈছিলে আমি এতিয়া পুনৰ গোলাঘাটৰ পৰা ভিতৰ ৰাস্তাত আহি পেলাই মেইন ৰাস্তাত উঠিলোঁ আচলতে এইটো ৰাস্তাই ডিমাপুৰ ফালে গৈছেগৈ এতিয়া দেৱপানী মন্দিৰ সেইটো ৰাস্তাত যাব লাগিব এতিয়া যিহেতু বৰষুণ নাই সেইকাৰণে আমি ৰেইনকোটটো ইয়াত খুলিলোঁ এতিয়া ৰেইনকোটটো খুলি এতিয়া আমি আমাৰ ডেষ্টিনেশ্যন ফালে আগবাঢ়িম গতিকে সকলোখিনি দেখাইছে আপোনালোকৰ ভিডিঅ'টো চাই থাকক গাইজ চাওক আগত নাজাৰাটো একদম কি ধুনীয়া লাগিছে পূৰা গ্ৰীনেৰি হৈ আছে পূৰা চাহ চাৰিওফালে চাহপাত বাগান আৰু মাজে মাজে আমি আগবাঢ়িছোঁ আচলতে ভগৱানক এইখিনি অকণ ধন্যবাদ দিব লাগিব আচলতে বতৰটো অলপ ভাল কৰিলে বুলিহে আচলতে বৰষুণ দি থকাৰ কাৰণে অকণো কেমেৰা কৰিব পৰা নাছিলোঁ কেমেৰা উলিয়াবই পৰা নাছিলোঁ যদিও মোৰ কেমেৰাটো ৱাটাৰপ্ৰুফ হয় তথাপিও মানে ইউজ কৰিব বিচৰা নাই অকণমান যদি ভিতৰত পানী সোমাই যায় লাগিব জ্বালাটো মোৰবিলাকৰ কমন চেন্সটো কেতিয়া আহিব আগতে গৈ থকা স্কুটিখনে মানুহ পিছফালে মানুহ এটা পিক পেলাই দিছে পিছত যে কোনোবা মানুহ আহি আছে কোনো মানে ধ্যান নাই যে হ'ব মানুহ নহয় ক'বলগীয়া নাই আৰু এইটো গাইজ আমি আহি পাই গ'লোঁ সেই নামবৰ হাবি এতিয়া আমি নামবৰ হাবিৰ মাজে মাজে গৈ থাকিব লাগিব দেখিছে নামবৰ হাবি ষ্টাৰ্ট হৈ গৈছে আৰু এয়া আপোনাৰ আমাৰ বাইদেউ এটা ব্লগ বনাই আছে গাইজ আকৌ বৰষুণ ষ্টাৰ্ট হৈ গ'ল কৰিম ভাবি পোৱা নাই বৰষুণ আহিলে ভয় লাগে কিয়নো কেমেৰাটো ভিডিঅ' কৰিব নোৱাৰে কেমেৰাটো পুৰা জেগত সোমাব লাগিব আকৌ ৰেইনকোট লগাব লাগিব কি হ'ব এইখিনি ইমান ৰ'দ দি আছিলে আজি অহাৰ যোৱা লগে লগে বৰষুণ দেখিছে নে কেনেকুৱা হৈ গ'ল গাইজ আমি পাই গ'লো দেৱপানী মন্দিৰলৈ সোমাই যোৱা গেটটো এইখন জেগাখন দেৱপানী বুলিয়ে কয় আৰু দেখিছে আমাৰ লেফ্ট চাইডে আছে দেৱপানী মা দেৱপানী দুৰ্গা মন্দিৰ আমি এতিয়া এফালে সোমাই যাব লাগিব আৰু আপোনালোকে যদি ইয়াতে শৰাই দিম বুলি ভাবে ইয়াতে শৰাই সকলো বস্তু পাব গতিকে ইয়াতে মা বান্ধিবলৈ কাপোৰটো আছে ৰছি ধূপ তেল ইয়াতে সকলো পাব আমি এতিয়া আগলৈ যাম এতিয়া দোকান ষ্টাৰ্ট হৈ গৈছে মানে মন্দিৰ আমি বেছি ইয়াৰ পৰা বেছি সোমাব নালাগে আমি মন্দিৰ ভাগ পাই গৈছোঁ চাগে কিয়নো গাড়ী দেখিছোঁ ইয়াতে কিমান দূৰ যাব পাৰি গৈ থাকোঁ লাহে লাহে পুৰা দোকান ষ্টাৰ্ট হৈ গ'ল ক'ত ৰাখিব লাগিব আমি বাইকটো ইয়াতে পাৰ্কিং কৰিব লাগিব ৰাখিয়ে দিওঁ গাইজ এইটো হৈছে দেৱপানী মন্দিৰৰ মেইন গেট ভাগ আমি এতিয়া গেটৰ ভিতৰলৈ যাম এতিয়া দেখিছে মানুহ বহুত আছে যিহেতু আজি দেওবাৰ সেইকাৰণে মানুহ বহুত আছে দেখিছে গৰু ছাগলী পূৰা চাওক মানুহ কেনেকুৱা
এতিয়া বাজি গ'ল 11টা আমি ঘৰ পাই আহিলোঁ 3:30 বজাত পালোহি 11টা বজাত তাহলে বতৰ আজি পুৰা চেছ কৰিলে বৰষুণ ঠাই ঠাই বৰষুণ ঠাই ঠাই ৰ'দ ৰেইনকোট পিনোটা খুলোতে ইমান দেৰি হৈ গ'লগৈ এতিয়া গাইছ আমি বৰ্তমান আছোঁ দেৱানী মন্দিৰৰ ভিতৰৰ ভাগত আমি এতিয়া জোতা চোতা খুলি ল'লোঁ আচলতে ৰেইনকোট পিন্ধিছোঁ যদিও জোতা যিহেতু কোনো ৱাটাৰপ্ৰুফ হেৰি নাই পুৰা ভৰি বেট বেটিয়া হৈ গৈছে পুৰা মোজাযোৰ খুলি আগতে বেগত ভৰাই লৈছোঁ মোজা তিতিবৰ কাৰণে এতিয়া জোতাযোৰ খুলি আৰু ৰ'দত দিছোঁ ইয়াতে বহিছোঁ একদম কঁকালতে বিৰাট ভাল লাগিছেগৈ আৰু ইয়াতে যি মানুহৰ লাইন মানে ইয়াত আছে আপোনাৰ চাকি বন্তি জ্বলোৱা চাকি বন্তি জ্বলোৱা ঘৰ এইটো দীপঘৰ আৰু ইয়াতে আপুনি শৰাই চৰাই দিলে সেৱা কৰিব লাগে চবতে লেডিজ জেন্টছ সকলোতে ভাগ ভাগ কৰি থোৱা আছে আৰু পুৰা মানুহৰ লাইনে লাইন আমি এতিয়া বাহিৰতে অলপ সেৱা চেৱা কৰিম লাইন নাপাতোঁ আৰু লাইন পাতিলোঁ লাইন পাতিলে ইয়াতে বহুত দেৰি হৈ যাব এতিয়া যিহেতু 11টা বাজি গ'ল আৰু আমি প্ৰথম আচলতে দেৱানী মন্দিৰ আহিলোঁ একো চোৱাই হোৱা নাই আচলতে আমি দেওপাহাৰ চাম বুলি ভাবিছিলোঁ আঠখিলা নামঘৰ এনেকৈ বহুত চাম বুলি ভাবিলোঁ কিন্তু সময় নাজানো কি হয়গৈ এতিয়া 11টা বাজি গ'লে ইয়াতে অলপ আধা ঘণ্টামান বহিম বহি পেলাই আমি ইয়াৰ পৰা ওলাই যামগৈ কোনো এঠাইত থাকিলে বহুত দেৰি হৈ যাব আৰু পোহৰে পোহৰে বিশেষকৈ নামঘৰ হাবিখন পাৰ কৰিব লাগিব তাৰপিছত আৰু চিন্তা নাইকিয়া গতিকে চাওঁ ইয়াত কি হয় আৰু চাৰিওফালে দেখোঁ চেষ্টা কৰি আছোঁ গোটেইখিনি দেখুৱাইছোঁ আপোনালোকে ভিডিঅ' চাই থাকক গাইছ আমি দেৱানী মন্দিৰৰ ভিতৰত ঘূৰিলোঁ সেৱা সেৱা কৰিলোঁ আৰু চাৰিওফালে ঘূৰিলোঁ আপোনালোকে ইতিমধ্যে দেখা পালে আমি তাৰপৰা আহি গ'লোঁ কিয়নো 11:30 বাজি গ'ল গতিকে বেছি দেৰি নকৰোঁ আৰু তে আজি এই আমাৰ গোলাঘাট ট্ৰিপটো আজি এইটো প্ৰথম ব্লগ তে এই ব্লগটোখিনি শেষ কৰোঁ যদি ভিডিঅ' চাই ভাল লাগে ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব চেনেল যেতিয়া ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিব চাই থকা মানুহ টিপি দিব যাতে মই যে আগতে ভিডিঅ' টিপি চাই নহ'লে কোনো কথা পাই যায় আজিলৈ আহিছোঁ জয় আহক